চ্যালিউট অসম আৰক্ষী, চ্যালিউট অসম আৰক্ষীৰ শীৰ্ষ বিষয়া। আমি এই চ্যালিউট এনে দিয়া নাই, আপোনালোকৰ কিছু কাৰ্যৰ বাবেই এই চ্যালিউট। কোভিড যুদ্ধখনত জনহিতার্থে বা জনসেৱার্থে আগশাৰীৰ পৰা যুঁজ দিয়া এজন আৰক্ষী বিষয়াক পুৰস্কৃত কৰাৰ পৰিৱৰ্তে আৰক্ষীৰ শীৰ্ষ মহলে কৰিলে নিলম্বন। প্ৰশ্ন হয়, কি দোষ আছিল আৰক্ষী বিষয়াগৰাকীৰ? তেওঁৰ নাম ফুলেশ্বৰ কোঁৱৰ। নিলম্বিত উপ পৰিদৰ্শক গীতানগৰ আৰক্ষী থানা। এতিয়া আহিছোঁ মূল কাহিনীলৈ। যোৱা 28 মে'ৰ সন্ধ্যা প্ৰায় 8 বাজিছিল। তেতিয়া চলি আছিল কাৰ্ফিউ বা সান্ধ্য আইন। এইজন কাৰ্ফিউ ভংগকাৰী প্ৰবীণ বৈশ্য, পৰিচয় ন বিজেপি নেতা আৰু সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাৰ আজীৱন উপদেষ্টা। আৰক্ষীৰ অভিযোগ এনেধৰণৰ, সান্ধ্য আইন ভংগ কৰিছিল এইজন ন বিজেপি নেতা প্ৰবীণ বৈশ্যই। কাৰ্ফিউ চলি থকাৰ মাজতে এইজনে জুৰুত তিনিআলিত চলাই আছিল চাইকেল। সেই সময়ত গীতানগৰ থানাৰ নিলম্বিত উপ পৰিদৰ্শক ফুলেশ্বৰ কোঁৱৰৰ নেতৃত্বত CRPF আৰু আৰক্ষী বাহিনীয়ে জুৰুত তিনিআলিৰ ৰাজপথত নিজৰ কৰ্তব্য পালন কৰি আছিল। ঠিক সেই সময়তে ভাস্কৰ নগৰৰ বাসিন্দা তথা ন বিজেপি নেতা প্ৰবীণ বৈশ্যই এখন চাইকেল লৈ সান্ধ্য আইন উলংঘা কৰি ৰাজপথত ঘূৰি ফুৰিছিল। কৰ্তব্যৰত CRPFৰ দলে প্ৰবীণ বৈশ্যক ৰখাই তেওঁক সোধা পোছা কৰাত বৈশ্যই নিজকে বিজেপি নেতা বুলি চিনাকি দি অশ্লীল ভাষাৰে গালি গালাজ কৰি ভাবুকি প্ৰদান কৰে বুলিও গুৰুতৰ অভিযোগ আৰক্ষীৰ। ইয়াতে ক্ষুণ্ণ হৈ CRPFৰ দলটোৱে বৈশ্যৰ ওপৰত লাঠি চালনা কৰে। ঘটনাস্থলীৰ পৰা কিছু দূৰত কৰ্তব্যৰত নিলম্বিত SI ফুলেশ্বৰ কোঁৱৰে ঘটনাটো প্ৰত্যক্ষ কৰি দৌৰি আহি CRPFৰ জোৱানসকলক বাধা প্ৰদান কৰি বিজেপি নেতাজনক গীতানগৰ থানালৈ পঠিয়াই দিয়ে। এজন বিজেপি নেতাক CRPFৰ প্ৰহাৰৰ পৰা ৰক্ষা কৰি থানালৈ পঠিয়াই দিয়াটোৱেই চৰম ভুল হ'ল ফুলেশ্বৰ কোঁৱৰৰ। পৰিণতিত 29 মে'ৰ দিনা চাকৰিৰ পৰা নিলম্বন SI ফুলেশ্বৰ কোঁৱৰক। ইপিনে সংবাদ মাধ্যমত এই বাতৰি প্ৰচাৰৰ পাছতে শীৰ্ষ মহলৰ পৰা মুখ বন্ধ ৰাখিবলৈ নিৰ্দেশ নিলম্বিত SI ফুলেশ্বৰ কোঁৱৰক। তথাপি প্ৰকৃততে সেই দিনটোত কি হৈছিল শুনো আহক ফুলেশ্বৰ কোঁৱৰৰ মুখেৰে। এতিয়া মানে আমাৰ এই ওপৰ মহলৰ পৰা কৈছে যে যেনেকে আন চৰাই আমি নিয়োজিত দিব নালাগে, যি দিলে দিলে এতিয়া আৰু দিব নালাগে, এইটো আমি চাই দিম। এতিয়া এইটো মানা কৰিছে যে আন চৰাই আৰু দি থাকিব নালাগে আৰু। মোৰ সেই ডিউটি আছিলে জুৰুত তিনিআলিত 28 তাৰিখে সন্ধিয়া 4টা বজাৰ পৰা। তাৰপিছত ডিউটি থকা অৱস্থাতে সি আৰু মানে সেই যিটো প্ৰবীণ গোস্বামী লওঁজন বৃন্দাবন গাৰ্ডেন চাইডত আছিলো মই ষ্টাফ লৈ, আৰু এইফালে আপোনাৰ যিটো চিৰা চানমাৰিটো আপোনাৰ MP ধৈৰ্য ৰাস্তা চানমাৰি দিশপুৰ অহা ৰাস্তাৰ এই লাইনটোত লগতে আমাৰ এটা ষ্টাফ আছে, ইফালে এটা আছিলে বিজেপিৰ নেতা হয় মোক চিনি পোৱা নাই, কুটাহাত ননচেন্স মানে কিবা কাৰণে চিআৰবি গালি দিলে। চিআৰবি মানে এতিয়া মানে তৰ্ক বিতৰ্ক হল, লগে বাধা কৰি মই চিআৰবিৰ পৰা বাধা কৰি পেলাই গাড়ীখন পঠাই থানালে পঠাই দিলো। থানা লৈ যা অফিচাৰক কৰি তেওঁ
তার নিজিনাখন ৰাতিপুৱাই মানে গম পালো যে বাকি দুজন মানে ক্লোজ প্রশ্ন হয়, আইন সকলোৰে বাবে সমান নহয় নেকি? বিজেপি দলৰ মতে পৰিচালিত হয় নেকি আৰক্ষী প্ৰশাসন? কার্ফিউ ভঙ্গ কৰিব পাৰে নেকি বিজেপিৰ নেতাই? সাধাৰণ ৰাইজৰ বাবেহে দিয়া হৈছে নেকি কাৰ্ফিউ? ইপিনে যোৱা 28 মে'ৰ পৰা CRPFৰ প্ৰহাৰৰ পাছতো মনে মনে ঘৰত বহি থকা ন বিজেপি নেতা এতিয়া হৈ পৰিছে সৰব। ফেচবুক যোগে আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ ন বিজেপি নেতা প্ৰবীণ বৈশ্যৰ। এই পোষ্টলৈ ভালদৰে মন কৰক, য'ত বৈশ্যই আৰক্ষীৰ বিৰুদ্ধেহে ওলোটাই অভিযোগ তুলি লিখিছে। 28 মে'ৰ নিশা 7:55 SI ফুলেশ্বৰ কোঁৱৰৰ নেতৃত্বত অসম আৰক্ষীৰ এই উন্মত্ত দলটোৱে মই মোৰ ৰোগীয়া মাতৃৰ বাবে ফাৰ্মাচীৰ পৰা ডাক্তৰৰ প্ৰেছক্ৰিপশ্যনসহ দৰৱ আনিবলৈ যাওঁতে সম্পূৰ্ণ আক্ৰোশমূলকভাৱে হিন্দী চিনেমাত দেখুওৱাৰ নিচিনা সংঘবদ্ধভাৱে ৰাজপথত কোনো নথকাৰ সুযোগ লৈ মোক হত্যাৰ চেষ্টা চলাইছিল, যাৰ প্ৰমাণ মোৰ লগত আছে আৰু ইতিমধ্যেই আৰক্ষীৰ শীৰ্ষ মহলক প্ৰদান কৰা হৈছে আৰু বিভাগীয় তদন্তৰ অন্তত দোষ প্ৰমাণিত হোৱাৰ বাবে বিভাগে তেওঁক নিলম্বিত কৰিছে, যাৰ বাবে মই অসম আৰক্ষীৰ ডিচিপ্লিনেৰী কমিটিক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই পোষ্টৰ পৰা স্পষ্ট হৈ পৰিছে যে SI ফুলেশ্বৰ কোঁৱৰৰ নিলম্বনত অত্যন্ত সুখী ন বিজেপি নেতা প্ৰবীণ বৈশ্য। প্ৰশ্ন হয়, প্ৰকৃততে যদি SI কোঁৱৰ দোষী তেন্তে আৰক্ষীৰ শীৰ্ষ মহলৰ পৰা তেওঁক কিয় মুখ বন্ধ কৰিবলৈ কোৱা হ'ল? প্ৰকৃততে কি ঘটিছিল? সেই ঘটনাৰ উচিত তদন্ত নকৰাকৈ বিজেপি দলৰ নেতাৰ হেঁচাতেই এদিন পাছতেই কিয় নিলম্বন কৰা হ'ল এজন উপ পৰিদৰ্শকক? যি সময়ত নিষ্ঠা সহকাৰে সেৱা আগবঢ়োৱা অসম আৰক্ষীক পুৰস্কৃত কৰিব লাগিছিল, সেই সময়তে সান্ধ্য আইন উলংঘা কৰা এজন ন বিজেপি নেতাৰ আক্ৰোশৰ বলি হ'ল নিষ্ঠাবান আৰক্ষী বিষয়া ফুলেশ্বৰ কোঁৱৰ, যাক লৈ এতিয়া চৌদিশে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ছ'চিয়েল মিডিয়াৰ যোগে বহুতে উজাইছে ক্ষোভ। কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।